বিধানসভার মজিয়াত মুখ্যমন্ত্রী আর অখিল গগৈর বাকযুদ্ধ। অখিল গগৈ তরল ভাষার সমালোচনা মুখ্যমন্ত্রীর। সদনত তেতিয়া বিদ্যুৎ কর্তন সন্দর্ভত বক্তব্য দিয়েছিল মুখ্যমন্ত্রীয়ে। কথা প্রসঙ্গত বিহুর বিশ্ব রেকর্ডের কথা উলিয়াই মুখ্যমন্ত্রীয়ে কলে যে ইয়ার বাবে সকলে গর্বিত হব লাগে। কিন্তু তার মাজতে দিল্লির বিকৃত বিহুর কথা উত্থাপন অখিল গগৈ। মুখ্যমন্ত্রী মহোদয়, বিহু ইমান ভাল পাই যেটা G20-ত আমার ভালকে দহ গৰাকী ছোৱালী পঠি অহালে ভাল আছিল, বৰ ভাল আছিলে, একদম বিহু বিশ্ব রেকর্ড করে যেটা বিহু দেখুৱালে বৰ ভয়ানক হৈছে। অখিল গগৈ ডাঙৰীয়া ইয়াতে জাঙুৰ খাই উঠি তরল ভাষাৰে অখিল গগৈক আক্রমণ মুখ্যমন্ত্রীর। উঠিব নামিব, আপনার যদি কিবা চকীখনত যদি কিবা কারেন্ট তারে লাগি আছে পিং পঙৰ সৈতে অখিল গগৈক তুলনা মুখ্যমন্ত্রী কারেন্ট লাগি আছে নেকি বুলি কটাক্ষ। কারেন্টৰ শর্ট করে চকীখনত থাপ করে উঠিব নামিব, আপনার যদি কিবা চকীখনত যদি কিবা কারেন্ট তারে লাগি আছে দলৰ একমাত্ৰ বিধায়ক হিচাপে সদনত কথা কবলৈ মাত্ৰ তিনি মিনিট সময় পাব বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীৰ কটাক্ষ, অহাবাৰ দহজন বিধায়ক জিকাই আনক, দহজন জিকাই আনক, ত্ৰিশ মিনিট লওক, কোনেও আপত্তি কৰা নাই। দুৰ্ভাগ্যবশত মানুহে আপোনাক এটা চিট দিছে, অহাবাৰ সেইটো দিয়া নাই, ডাউট আছে, নহলে আমার দলত যোগ দিয়ক, সময় বেশি কই পাব, জয়েন করক, তেতিয়া সময় বেশি পাব। কিন্তু আপনি পিং পংৰ দৰে থাকিলে বাকি এটা উত্তর দিব নোৱাৰে। অখিল গগৈৰ পুত্ৰ প্ৰসংগ উত্থাপন মুখ্যমন্ত্রী। পটনাত থাকোতে আমি সৰু আছিলোঁ না, উই হ্যাভ গ্রোন ম্যাচিওর, আপোনা লড়াই এতিয়া নামি পৰিলে, গতিকে অলপতো দেউতাক আমি উই বিকাম ম্যাচিওর, গতিকে অলপতো আমি। ভাষণ প্রসঙ্গত মুখ্যমন্ত্রীয়ে ঘোষণা করে যে চাহ বাগিচাৰ শ্রমিকক বিদ্যুৎ মাচুল ৰেহাই দিব চৰকাৰে, তেনেতে গাঁৱৰ মানুহক ৰেহাই দিবনে বুলি অখিল গগৈৰ প্ৰশ্ন। অসমৰ সকলো চাহ বাগিচাৰ লাইনৰ যিমান বকেয়া ইলেক্ট্ৰিচিটি আছে অহা মাহৰ ভিতৰত আমি মাফ কৰিম, এণ্ড উইল পে। গাঁৱৰ নকৰে নেকি গাঁৱৰ? এতিয়া আপুনিয়ে গাঁও আৰু বাগিচা লৈ আহিলে, অলপ আগতে কংগ্ৰেছে গাঁৱে গাঁৱে কিয় নগল, কিয় বাগিচাই বাগিচাই গল, মানে গাঁৱৰ কৰিব নে নকৰে, মই সেইটো সুধিছো আপোনাক, মই এইটো পলিটিক্স লেভেলে কোৱা নাই, নহয় নহয়, মই কৈছো যে বাগানৰ যেতিয়া কৰিম বুলি কৈছে গাঁৱৰো কৰক। অখিল গগৈৰ প্ৰশ্নত পুনৰ জাঙুৰ খাই উঠিল মুখ্যমন্ত্ৰী। অখিলক চাহ শ্ৰমিক বিদ্বেষী আখ্যা মুখ্যমন্ত্ৰী। কথা বুলি কওঁতে এক মিনিটৰে পিং পঙৰ দৰে যেতিয়া আপুনি গাঁৱৰ কথা ক'ব, তেতিয়া আপোনাৰ মনত যে আপুনি এজন বাগিচাৰ প্ৰতি বিদ্বেষ আছে এইটো পাব্লিচিটি হৈ যায়। এনেকুৱা ধৰণৰ তৰল পলিটিক্স বিলাক খুব বেয়া হয়। অখিল গগৈ কিয় খজুৱতি হৈছে বুলি মুখ্যমন্ত্ৰীৰ প্ৰশ্ন। অখিলৰ ঘৰৰ পানী পৰীক্ষা কৰাৰ আহ্বান মুখ্যমন্ত্ৰী। পানীৰ অসুবিধা আছিল নেকি, খালি এজনৰ গাতে খজুৱতি লাগি থাকে ভাই, মিউনিচিপালিটিৰ পানীৰ টেপ কোন আছে, অসুবিধা, পানীৰ টেপ পৰীক্ষা কৰিব, কি প্ৰব্লেম আছে এটা ঘৰত, কিবা এটা ডেফিনেটলি পানীত প্ৰব্লেম আছে, নহ'লে একেখিনি কথা ছয় মিনিট ভাষণতো ক'ব পাৰিলেহেঁতেন। যে চিঞৰি চিঞৰি মুখ্যমন্ত্ৰীৰ তৰল ৰাজনীতিৰ অভিযোগ অখিল গগৈ। এনেকুৱা ধৰণৰ তৰল পলিটিক্স বিলাক খুব বেয়া হয়, যি মুখ্যমন্ত্ৰী আসনত থকা মানুহে জানে, প্ৰত্যেকটো কথাতে এনেকুৱা তৰল পলিটিক্স কৰি যোৱাটো ভুল। আমি যেতিয়া গুৰুত্বপূৰ্ণ কথা এটা কওঁ যে গাঁৱৰ দুখীয়া মানুহৰ প্ৰতিও এইটো কৰিব লাগে, কৰিব লাগে, এতিয়া আপুনি তুলনাটো কিয় কৰি দিয়ে প্ৰত্যেকটো কথাতে? কিন্তু অখিল গগৈক আক্ৰমণ কৰিয়ে থাকিলে মুখ্যমন্ত্ৰীয়ে। তিনি মিনিটত কেনেকৈ কথা ক'ব লাগে তাৰ প্ৰশিক্ষণ দিব বুলি অখিল গগৈক তীব্ৰ কটাক্ষ মুখ্যমন্ত্ৰী। আপোনাৰ ভাষণ কালি মই প্ৰডিউচ কৰি দিম, মই তৰল কথা নকওঁ, তিনি মিনিটত গাঁৱৰ মানুহৰ কথা আপুনি নক'ব, চাৰি মিনিটত কংগ্ৰেছক গালি পাৰা, বিজেপিক গালি পাৰাক বাদ দি গাঁৱৰ মানুহৰ কথা আপুনি কিয় নকয়? মোৰ তাত ইনষ্টিটিউচন ল'ব, মই শিকাই দিম কেনেকৈ তিনি মিনিটত কথা পটক পটক ক'ব লাগে, যে বুলেট পইণ্ট ওৱান গাঁৱৰ মানুহৰ বিজুলী মাফ দিয়ক। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।